আৰু এই গাড়ীখন আপোনালোকে জিৰ' ডাউন পেমেণ্টত ল'ব পাৰিব। যদি আপোনালোকৰ হাতত পইচা নাই, মাথো আপোনালোকে কেৱল ডকুমেণ্টখিনি লৈ আহক, আপুনি চলাই থকা গাড়ীখন নিজে নিজে চাই থাকিব পাৰিব। 360° কেমেৰাত মানে দেখুৱাই থাকে, দেখিছেনে আপোনালোকে? গাড়ীখন আকাশ হুণ্ডাই যিহেতু আজি লঞ্চিং আছে আৰু লঞ্চিঙৰ ফিটা কাটিছে আমাৰ অতি মৰমৰ কণ্ঠশিল্পী বৰুণদা মৰাজাৰ পৰা। তেওঁলোকে আহিছে, মিনিমাম 1000 শ্বেয়াৰ হ'ব লাগিব ভিডিঅ'টো। আকাশ হুণ্ডাই যিহেতু এটা গিফ্ট দিব, কি সোমাই আছে তেওঁলোকে জানে, মই নাজানো। আচ্ছা, তোমালোকৰ ঘৰ মৰাজা সঁচাকৈ নে? গাড়ীখন সঁচাকৈ লৈছানে তোমালোকে? আজি লৈ যাওঁ লাগিছেনে? লাগিছে ন? য'ত নেকি আপোনালোকে 37টা ছেফটি ফিচাৰ্ছ পাব, কোনো গাড়ীত নাই দিয়া, একমাত্ৰ হুণ্ডাই ক্ৰেটাই লৈ আহিছে। আজি মই আহিলোঁ আকাশ হুণ্ডাইলৈ আৰু খুব ধুনীয়া এখন গাড়ী তেওঁলোকে লঞ্চ কৰিছে। চ' আপোনালোকে কি গাড়ী ল'ব সদায় আপোনালোকে ভাবি আছে। চ' আপোনালোকক মই কৈছোঁ, কম্পেক্ট এছ ইউ ভি ক্ৰেটা নতুনকৈ লঞ্চিং আছে আজি আকাশ হুণ্ডাইত নগাঁও। আৰু মই যদি ক'ব যদি যাওঁ, লেক্সাৰী আৰু কমফৰ্টেবল আৰু এফৰ্ডেবল প্ৰাইচ, মিডল ক্লাছ, ল' ক্লাছ, হাই ক্লাছ সকলোৰ বাবে আকাশ হুণ্ডাই লৈ আহিছে ক্ৰেটা, এখন নতুন বাহন, যিখন বাহনত আপোনালোকে বিভিন্ন জেগাত ঘূৰিব পাৰিব। বলক ভিতৰলৈ যাওঁ। ষ্টাৰ্টিং প্ৰাইজৰ পৰা আপোনালোকে পাই যাব 37টা ছেফটি ফিচাৰ্ছ। নমস্কাৰ দাদা। নমস্কাৰ, ধন্যবাদ আপুনি অহাৰ কাৰণে। দাদা, আপোনালোকৰ এখন ক্ৰেটা আহিছে 37টা ফিচাৰ্ছ, য'ত নেকি ষ্টাৰ্টিঙৰ পৰা আছে। ডেফিনেটলি। আৰু চাওক, ৰাইজে কি বিচাৰে, যে ছেফটি ফিচাৰ্ছ বিচাৰে। ডেফিনেটলি, হয়নে? হয়। তো ছেফটি, নিজৰ লাইফটো যদি বচাব নোৱাৰে, সেইখন গাড়ী লোৱাতকৈ নলোৱাই ভাল, সেইটোৱে। গতিকে দাদা, এইখন গাড়ীত যে 37টা ছেফটি ফিচাৰ্ছ লৈ আহিলে, এই গাড়ীখনৰ আজি যিহেতু আপোনালোকে লঞ্চ কৰিছে, তো এই গাড়ীখন একদম ষ্টাৰ্টিং প্ৰাইচটো কিমানৰ পৰা আৰম্ভ হৈছে? মই একদম এলাবৰেটলি অলপ টেকে কৈ যাওঁ গোটেই কথাখিনি। তো আপোনালোকৰ সাজিদা আহিছে, আমাৰ ইয়ালৈ ইনভাইটেশ্যন আমি কৰিছোঁ। তো থেংক ইউ আপুনি ইয়াত অহাৰ কাৰণে। আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, হুণ্ডাই মটৰ ইণ্ডিয়া লিমিটেডে সদায় গ্ৰাহকৰ মাজত এটা ট্ৰাষ্ট অলৰেডি দি থৈছে। অ'কে, ঠিক আছে। এই ট্ৰাষ্টটোকে আমি কি কৰিছোঁ, আকাশ হুণ্ডাই আপোনালোকৰ মাজলৈ আমি আগবঢ়াই দিছোঁ। আৰু ট্ৰাষ্টটোৰ ওপৰত যদি আমি ক'ব বিচাৰোঁ, হুণ্ডাই যিখন ক্ৰেটা আমি আজি লঞ্চ কৰিছোঁ আকাশ হুণ্ডাইত, এইখন অলৰেডি পেন ইণ্ডিয়াত 16 জানুৱাৰীত লঞ্চিং হৈ গৈছে। আজি আমি আকাশ হুণ্ডাই 20 জানুৱাৰী ইয়াতে আমি লঞ্চিং কৰিছোঁ। আপোনালোকে জানিবলৈ পাই সুখী হ'ব, গাড়ীখনত আপুনি যিধৰণে কৈছে, ইয়াতে 36টা ষ্টেণ্ডাৰ্ড ছেফটি ফিচাৰ্ছটো আছে, লগতে ইয়াতে বহুত অত্যাধুনিক নতুন নতুন ইয়াত প্ৰযুক্তি ইয়াতে যোগ কৰিছে হুণ্ডাইয়ে, যিটো গ্ৰাহকক আৰু আকৰ্ষিত কৰিব। যিহেতু অলৰেডি মাৰ্কেটত ক্ৰেটাখনে এটা স্থান লৈ আছে, তাৰ উপৰঞ্চি আৰু এতিয়া সোণত সুৱগা চৰাৰ নিচিনা হ'ল কিছুমান ইয়াতে গাড়ী। যিটো প্ৰাইচিঙৰ কথা আপুনি যিটো সুধিছে, 10.99ৰ পৰা ইয়াত গাড়ীখন ষ্টাৰ্টিং হৈছে। অ'কে, ঠিক আছে। আৰু যদি গ্ৰাহকে গাড়ীখন ল'ব বিচাৰে, আৰু এটা ষ্টেট বেংকৰ ফালৰ পৰা ইয়াতে জিৰ' ডাউন পে'মেণ্ট এটা স্কিমো ইয়াতে যিহেতু মই আপোনালোকক ভিতৰলৈ লৈ আহিলোঁ আৰু খুব ধুনীয়াকৈ মই গাড়ীখনত বহি দেখুৱাই দিছোঁ, পোষ্ট বাটন ষ্টাৰ্ট পাই যাব। এইখন আপোনাৰ অট'মেটিক হয়, এইখন মেনুৱেল নহয়। আৰু মেনুৱেলখন আপোনালোকে চাই চিতি ল'ব, আৰু এই গাড়ীখন আপোনালোকে জিৰ' ডাউন পে'মেণ্টত ল'ব পাৰিব। যদি আপোনালোকৰ হাতত পইচা নাই, মাথো আপোনালোকে কেৱল ডকুমেণ্টখিনি লৈ আহক, আৰু বেংক পাছবুকখন আপোনালোকে লৈ আহিব, আৰু বাকী যিখিনি ডকুমেণ্ট লাগে সেইখিনি আপোনালোকে সোধপোছ কৰি, নাম্বাৰ আহি আছে, তেওঁলোকৰ লগত যোগাযোগ কৰি আপোনালোকে ল'ব পাৰিব। কিন্তু এই গাড়ীখনত 37টা ছেফটি ফিচাৰ্ছ আছে, মই আপোনালোকক বহি পেলাই দেখুৱাই দিছোঁ, বুজাব মই নোৱাৰিম, বহুত আছে। গতিকে 37টা ফিচাৰ্ছ যদি মই আপোনালোকক বুজাব যাওঁ, তেতিয়াহ'লে 1 ঘণ্টাৰ ওপৰত ভিডিঅ' হ'ব। গতিকে মই 5 মিনিটত ভিডিঅ'টো শেষ কৰি দিছোঁ। চ' আপোনালোকে যদি এখন ভাল লেক্সাৰী কম্পেক্ট এছ ইউ ভি ল'ব বিচাৰে, হুণ্ডাই ক্ৰেটা লওক, ব্লেক বিউটি। এই গাড়ীখন আকাশ হুণ্ডাই যিহেতু আজি লঞ্চিং আছে আৰু লঞ্চিঙৰ ফিটা কাটিছে আমাৰ অতি মৰমৰ কণ্ঠশিল্পী বৰুণদা, মোৰ একদম দাদা, বহুত ভাল লাগিছে দাদা। যিহেতু আজি আপুনি ইয়ালৈ আহিলে, গান গাব নালাগে বাৰু আজি, যিহেতু গাড়ীখন কেনেকুৱা পালে আপুনি উঠিছে? খুব ভাল লাগিলে, আজি আকাশ হুণ্ডাইৰ ফালৰ পৰা আমাক মাতি আনিলে আজি মোক, মোৰ মৰমৰ দাদা পিংকুদা। হয়। আৰু আকাশ হুণ্ডাই সমূহ কৰ্মকৰ্তাসকললৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইমান ধুনীয়া গাড়ী এখন আজি আমাৰ নগাঁৱত আহিলে, আৰু গাড়ীখনৰ ফিচাৰ্ছবিলাকো খুব সুন্দৰ। আৰু ৰাইজ আহক, আকাশ হুণ্ডাই ভিডিঅ', যদি আপোনালোকে গাড়ী এখন লোৱা নাই, ফটাফট আহক, গাড়ী লওক, দেৰি নকৰিব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' আজিলৈ আহোঁ, জয় অসম, ধন্যবাদ।